লেকমারি নিকৰিগা ধনশিৰি আমাৰ দলং হোৱা নাই, দলং দিম দিম কৈ পেলাই দলং নিদিয়ে। আমাৰ স্কুলীয়া বহুত অসুবিধা, আমিও অসুবিধা, নাও পালে এইপাৰ নাও নাপালে এইপাৰ, আমাক দলং এখন লাগে। মানুহটো বহুতেই আছে, পাঁচশ ওপৰৰ ল'ৰা ছোৱালী আহে স্কুল, বহুত অসুবিধা যায়। নাও নাপালেতো ইপাৰত থাকিব লাগে, নাও পালে যাব লাগে, নাও নাপালে ইপাৰত থাকিব লাগে, তেনেকুৱা আমি অসুবিধা চলি আছোঁ। বেমাৰ হ'লেও আমি ডাক্তৰলৈ নিবলৈ বহুত অসুবিধা হয়, সেইকাৰণে আমাক দলং এখন লাগে। চৰকাৰক কৈ তাকো ডিম ডিম কৈ পেলাই নিদিয়ে। এতিয়া ইলেকশ্যন ওচৰ হৈছে, বহুত দিবি দলং দিম বুলি কৈ নিদিয়ে। আমি এইকাৰণে আশা কৰিছোঁ যে দিব বুলি। আমি এলেংমাৰিৰ পৰা আহোঁ, গুৰাবাৰী হায়াৰ ছেকেণ্ডাৰী স্কুলত পঢ়োঁ। আমাৰ দলংখনৰ সুবিধা ইমানেই যে আমাৰ আহিবলৈ বহুত প্ৰব্লেম আৰু যাবলৈ বহুত প্ৰব্লেম। কিমান ষ্টুডেণ্ট তোমালোকৰ? আমাৰ ষ্টুডেণ্ট প্ৰায় 70-80 হ'ব। চৰকাৰক আমি ডক্টৰ হিমন্ত, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আমি ইমানে অনুৰোধ কৰিছোঁ যে আমাৰ সুবিধাৰ বাবে, সমাজৰ সুবিধাৰ বাবে এখন ধনশিৰি নদী মানে ঘাটত এখন দলং প্ৰস্তুত কৰিবলৈ, মানে নিৰ্মাণ কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু সেই মনোকামনা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই, আমাৰ মামা, পূৰণ কৰে যেন। সেইটো জেগা, সেইটো ধনশিৰি নদী মানে ঘাট, আমাৰ এলেংমাৰি নগৰী, তাৰপিছত সিপাৰত মানে বেকে চুবুৰী, নাওতে অহা যোৱা কৰিব লাগে বেমাৰ আজাৰ হ'লে। তাৰপিছত সৰু সৰু ছাত্ৰ ছাত্ৰীসকলৰ বাবে বহুত প্ৰব্লেম, চাইকেল টাইকেল মানে ডাঙৰ দাঙিব নোৱাৰে, আৰু বৰষুণ চৰষুণ পঢ়িলে যে দিলে যে আমি অনুভৱ নিজে অনুভৱ কৰোঁ যে আমি হাল বাপিলে স্কুল আহিছোঁ, এনেকুৱা যেন লাগে, বহুত প্ৰব্লেম হৈ যায়। তাৰপিছত এই খোজকাঢ়ি আহে ইমান ৰ'দত, ছাতি তাতি কাৰোবাৰ কাৰোবাৰ অসুবিধা প্ৰব্লেম, সেইবোৰ ইয়াৰ পৰা 5 কিলোমিটাৰ সদায় পাৰ হৈ আহিব লাগে। আৰু কেতিয়াবা এইটো মিছ হ'লে বহুত দেৰি হৈ যায়, আধা ঘণ্টা এঘণ্টা এনেকৈ ৰখিব লাগে। পৰীক্ষা থাকিলে দেৰি হয়, এইটো কাৰণে সোনকালে আহোঁ। কেতিয়াবা কেতিয়াবাই পাওঁ, কেতিয়াবাই কেতিয়াবাই নাপাওঁ, মানে বাইদেউহঁতে বুজি পায় আৰু প্ৰব্লেমটো কৈ দিওঁ আৰু। এটা আহ্বান আমাক দলং এখন লাগে ইয়াত।